বিনু সন্ধে মধু গন্ধে অবিরৌরা হোলী গীতৰ যিখিনি মানে মানে গীতৰ বৈশিষ্ট্যৰ ফালৰ পৰা শব্দৰ বৈশিষ্ট্যৰ ফালৰ পৰা বিচাৰ কৰিছিলে গীতটো আচলতে হোলী গীত হয়, কিন্তু সুৰ বা ইয়াৰ ষ্টাইল অফ প্ৰেজেণ্টেশ্যন ইয়াৰ ওপৰত ভিত্তি কৰি আমি গীতটো হোলী গীত বুলি ক'ব নোৱাৰোঁ। কিন্তু কথা হ'ল কি, যদি আমাৰতো প্ৰত্যেক বছৰে হোলী গীত ওলাই আছে, ওলাই থাকিব, নতুন নতুন স্ৰষ্টাসকলে আমাৰ উঠি অহা আমিও নতুন নতুন হোলী গীতৰ সৃষ্টি কৰি ভাল কিছুমান সৃষ্টি কৰিছে, হোলী গীত থাকিবই। কিন্তু মই ভাবোঁ তাৰ লগে লগে ঋতুক প্ৰশংসা কৰি বা প্ৰশস্তি কৰি ঋতুৰ বৰ্ণনাৰ মাজেৰে যদি আমি কিছুমান আৰু বেলেগ কিছুমান গীত আমি উলিয়াব পাৰোঁ, তেতিয়া হয়তো আমাৰ অসমৰ যিখিনি সাংস্কৃতিক যিখিনি পৰিৱেশ সেইটো আৰু ঐশ্বৰ্যশালী হ'ব বুলি মোৰ ধাৰণা হয়। আৰু এই যিটো গীত আমি কৰিলোঁ, এই গীতটো ৰচক হ'ল ধ্ৰুৱ কুমাৰ তালুকদাৰ, আমাৰ সংগীত গোটেই ব্যৱস্থাপনা সংগীত মানৱ দাসৰ, এটা কলি গুণগুণাই দিব নেকি? অঁ হয়, এই গীতটো কিনো চন্দে মধু গন্ধে অবিরৌরাই গোপ সঙ্গে খেলে হোলি শ্যাম যদুরাই, শ্যাম যদুরাই। এই গীতটো আমি যদি পালি ব্যবহার করো, পাঠক ব্যবহার করো, ঢোলক ব্যবহার করো, হয়তো আমি এইটো হোলী হিসাবেও পরিবেশন করব পাৰিম। কিন্তু যেহেতুকে মই গীতটো অকলে গাইছো আর ইনস্ট্রুমেন্টখিনি অকমান বেলেগ বেলেগ হয়েছে, সেই কারণে গীতটো মই পরিবেশন করা গীতটো এটা হোলী বলে নকও। আর ইয়ার উদ্দেশ্যটো কি, যে এনেকুৱা গীতর সৃষ্টিতে হয়তো আমার অসমৰ যিখিনি ঐশ্বর্যশালী সংস্কৃতি আছে আকো কিছুমান যোগ হোক, তাৰে কামনাৰে আসলে মই গীতটো কৰিছো।